진짜 정말 빠르게 이걸 건방을 내야지. 뭐, 제가 하는 난, 웃겨라, 니거다가 바로 한번씩 어허미한 겁니다. 좋아, 고비타 버스를 어허미한 겁니다. 오늘 한번 꼴리네. উত্তর আধুনিকতাবাদী দৃষ্টিকোণেরে কেতবোর কথা আমার আগত প্রতিবাদ কর। এই দুটা দশকত অসমত সংগঠিত নৃগোষ্ঠীগত বিভিন্ন আন্দোলন, উপজাতীয়তাবাদৰো ক্ষুদ্রতর সংস্করণের উদ্ভব আর বিকাশ, এনেবোৰ কথাই অসমৰ সাংস্কৃতিক জগতখনত ব্যাপক প্রভাব পেলাইছে। বিদেশী বহিষ্কার আন্দোলনের প্রতিক্রিয়া বিগত সময়ছোৱাত স্তিমিত যদিও আলফাৰ সহস্ৰ সংগ্ৰামৰ উত্থান অৱৰোহণৰ মাজেদিও অসমৰ ৰাজনৈতিক আকাশ আলোড়িত হৈ আছে। ৰাজনীতিৰ ৰূপায়ণ আধুনিকতাবাদী কবিতাৰো এটি দিশ সন্দেহ নাই, কিন্তু উত্তৰ আধুনিকতাবাদী কবিতাত এক প্ৰকাৰৰ ৰাজনৈতিক খেয়ানময়তা ফুটি উঠিল। হৰিকৃষ্ণ ডেকাৰ সানমিহলী বৰ্ণমালা 2010 চনৰ এটা কবিতাৰ এটা অংশ, গিৰগিৰ বুৰঞ্জীৰ শব্দ শুনিবলৈ পাওঁ, খান্দক বনৰ ওপৰেৰে ৰঙা ৰেল যায় দাদু নগৰীৰ ত্ৰয়, সাগৰলৈ বোলে সেইটো এবাৰ পাহাৰৰ পৰা কোনোবাই গেৰিয়াই হয়, সাগৰ আৰু পাহাৰৰ বিমূৰ্ততাই পাৰ হৈ যোৱা অতীতকো নতুন ৰূপত ফুটাই তুলিছে। আখ্যানৰ চলেৰে পৰিৱেশন কৰে এই দীঘল কবিতাত সাম্প্ৰতিক ৰাজনৈতিক বাস্তৱতাৰ বিভিন্ন অনুষংগ আহিছে। বিভিন্ন ৰাজনৈতিক কাৰণত ছিন্ন ভিন্ন হৈ পৰা অসম ইয়াত ভগ্ন মূৰ্তি হিচাপে ৰূপায়িত হৈছে। অতীত অসমত আছিল এক প্ৰকাৰৰ সামগ্ৰিকতাৰ বোধ। আমাৰ গাড়ীৰ বগা নাক ৰছীৰে বান্ধি ডাঙৰ গাড়ীয়ে টানি লৈ গৈছিল, মূৰ্তিটোৰ তেতিয়া কি হৈছিল মনত নপৰে। আমাৰ ঘৰৰ পিছফালে লাম লাপটোৰ ওপৰত দ্বীপ এটা আছে, কি চাগে বুৰঞ্জীৰ যোৰা কাপুৰি বিচাৰি তাক সপোন দেখিছে। কবিতাটোৰ কল্পদৃষ্টি ভঙা চিঙাৰ ওপৰত ৰখাই কবিৰ অভিষ্ট ভগ্ন এক কল্পদৃষ্টিৰ বাবেই কবিৰ আংগিকত শৃংখলাহীনতাৰ সমাবেশ। সানমিহলী বৰ্ণমালা প্ৰকাশ হৈ 2010 চনত, ইতিমধ্যে মই কৈছোঁ, নেলীৰ অমানসিক কাণ্ড আমাৰ বাবে কিছু অতীত হৈ গৈছে, লক্ষীপথাৰৰ ঘটনাও তেনেদৰে বিলীয়মান অতীতৰ বুকুত, কিন্তু বৰ্তমানে পৰিচিত সমসাময়িক দৃষ্টিভংগী আমি সেইবোৰ ঘটনাত আৰোপ কৰোঁ। সময়ে কয় মোৰ এটা দে মোৰ এটা দে, দিছিলো নহয় বুৰঞ্জীৰ পৰা মূৰবোৰ আনি ধৰি ৰাখিবলৈ কিয় নোৱাৰিলি। ৰাষ্ট্ৰৰ ক্ষমতাৰ প্ৰয়োগে দেশপ্ৰেমৰ ধাৰণাকো বেলেগভাৱে চাবলৈ প্ৰণোদিত কৰে। আধুনিকতাবাদৰ আন্তৰ্জাতিক মতবাদ হীৰেণ ভট্টাচাৰ্যৰ দেশে দেশে দেশ আছে, এনে বহু দশৰ অৰঙে দৰঙে মই ঘূৰিছোঁ সলনি, মেগন গছাইৰ কবিতাত প্ৰগাঢ় দেশপ্ৰেম প্ৰাৰ্থনাৰে প্ৰাৰ্থনাৰ নম্ৰতাৰ উজ্জ্বল, উপালুখতেৰে নৈ হৈ বৈ থকাৰ কথা আছিল বুকুৰ সমাজত, হেৰুৱাৰ কথা আছিল হালধীয়া ৰেজনা কৰ চোতালত, এতিয়া কেনেকৈ কওঁ বাৰু চুবি নাথাকিবলৈ মৰুভূ অচল নৌকাৰ আত্মাক, সুগন্ধখনা হালধীয়াৰে ৰাতি দুভাগৰ পূৰ্ণিমা হালধীয়া লগ্ন। ৰাষ্ট্ৰৰ ক্ষমতা অৰ্থনৈতিক পদ্ধতিৰ মাত্ৰ অভিব্যক্তি আৰু ই ৰাষ্ট্ৰৰ ক্ষমতাতে অন্তৰ্নিহিত হৈ থাকে। ফ্ৰেডৰিক জেমছনৰ মতে মধ্যস্থতা মিডিয়েশ্যন এটা ধ্ৰুপদী দ্বন্দ্বাত্মক পৰিভাষা, ইয়াৰ জৰিয়তে শিল্পৰ আনুষ্ঠানিক বিশ্লেষণ সম্ভৱপৰ হয় আৰু ই সম্পৰ্কিত হৈ পৰে ইয়াৰ সামাজিক প্ৰেক্ষাপটেৰে। এসময়ৰ অসমীয়া গঞাৰ আকালো নাছিল ভঁৰালো নাছিল, তেওঁলোকৰ অপ্ৰতিৰোধিত দাৰিদ্ৰ ৰাষ্ট্ৰৰ ক্ষমতাৰে অনিবাৰ্য পৰিণতি। অসমীয়াৰ সাংস্কৃতিক উপকৰণ আজি আকালৰ গৰ্ভত, অসমীয়া নাৰীৰ স্বপ্ন যে বাস্তৱায়িত হ'ব সেয়াও সংশয়ৰ গৰাহত। অনুভৱ তুলসীৰ কবিতাৰ পৰা এটা উদ্ধৃতি দিছোঁ এই প্ৰসংগত, আন্ধাৰ ৰাতিৰ আকাশত সেচোন অচিনা তৰাল ল'ৰাটো পৰা, নেদেখা নগলা কোনে ফুলে, কোনে আহি দুৱাৰত টুকুৰিয়াইহি, শোকে এটা পেকুঙা কৰা বাঢ়ৈ টোপাৰ ঠোঁট, মাকো এটাৰ মুকুতিৰ বাসনা আনে আন কিবা, আৰু মই একো বুজা নাই। অনুভূতিৰূপে আমাৰ বিহু কাপোৰ কোনে দিলে, অসংগক্ৰমে নব্য হৃদ্ৰতা নিউ চিনচিয়ৰিটি আংশিকভাৱে উত্তৰ আধুনিকতাবাদৰ প্ৰতি দণ্ডাত্মক প্ৰতিক্ৰিয়া। ইতিমধ্যে অসম আৰু অসমীয়া মন ৰাজনৈতিক বিভিন্ন কাৰণৰ বিপৰ্যস্ত, সংশয় আৰু সন্দেহৰ আৱৰ্তত সকলো, তেনেস্থলত জাতীয় উৎসৱ বিহু, উৎসৱসমূহৰ ভিতৰত জাতীয় উৎসৱ বিহু নীলমণি ফুকনৰ কবিতাত নিৰ্মল আশাৰে ৰঞ্জিত, অনুভূতিৰ কবিতাটো ওলোটা, ক'ৰ পৰা ওলালহি এইজনী অপেচৰী ছোৱালী, সেন্দুৰীয়া ডালিম এটাৰ ভিতৰত লুকাই আছিল অতদিন,
রহমহিয়া গাঁওখনৰ মানুহবোৰ আকৌ এবাৰ মৰি যাওঁ ফুৰি যাওঁ লগালে। নিৰমণিকৰণৰ আমি কি কথা পাতি আছিলোঁ, অলপ আগতে আমি কি কথা পাতি আছিলোঁ, এঘৰ নম্বৰ কবিতা বিহুত আৰোপিত এই গুণ নিৰৱচ্ছিন্ন সাংস্কৃতিক গতিধাৰাৰ প্ৰতি কবিৰ নীৰৱ সঁহাৰি নৈপহিততাই গ্ৰাম্য নৈসিকতাৰ নৈসিকতাৰ সৈতেও পুনৰ নিবিড় সম্পৰ্ক স্থাপন কৰে। নিজৰ দেশৰ হেৰাই যোৱা বা এৰি দিয়া স্বৰৰ অন্তৰালৰ যন্ত্ৰণা অনুভূত কৰায়। সাহিত্য তত্বৰ আৱেগ আৰু বস্তুৰ উপময়তা মেটেৰিয়েলিটিৰ প্ৰতি এক প্ৰকাৰৰ উত্তৰ সমীক্ষাত্মকতা উত্তৰ আধুনিকতাবাদৰ বহল পৰিসৰৰ সাংস্কৃতিক প্ৰপঞ্চৰ লেখীয়াকৈ নব্য সিদ্ধত আৰু বিভিন্ন দৃষ্টিভংগী পোৱা যায়। ৰাতেনৰ কথা ধাৰ কৰি ক'ব পাৰি, উত্তৰ আধুনিকতাবাদ এখন লেন্স বাস্তৱৰ ওপৰত সংশয়াত্মক শৈল্পিক আৰু বৌদ্ধিক পোহৰ যাতে পেলাব পাৰি। কিন্তু উত্তৰ আধুনিকতাবাদক আজি বিস্তৃতভাৱে ব্যৱহাৰ কৰা হৈছে যে ই ক্ৰমশঃ হেৰুৱাই পেলাইছে সংজ্ঞাত্মক সকলো স্পষ্টতা। আগতীয়া উত্তৰ আধুনিকতাবাদত সপোন বিলাসী কেতবোৰ উপাদান থাকিলেও অবিশ্বাস আৰু সন্দেহ ইয়াৰ সগুতীয় সেই কথা বহুতেই ইতিমধ্যে মানি লৈছে। দিন ৰাতিৰ আৱহমান প্ৰক্ৰিয়া অসংশয় আচন্ন। অনুভৱ তলিবিৰ এখন কবিতা উঠি আছে দিন ৰাতিৰ দৌৰি চিকুৱেঞ্চ দিন ৰাতি লৈ পেলাই ভালেমান কবিতাৰ সমষ্টি, তাৰ 39 নম্বৰ কবিতাটোত এটা অংশ, তেজৰ কৰাললৈ গেৰেপ নকৰি সকলো আহিছে সূৰ্যাস্ত চাবলৈ, বদনামী আকাশৰ পাভতিৰ পৰা সকলো জানি সকলো বুজি নাই কোনো নতুনত্ব আজিৰ সূৰ্যাস্তত, সূৰ্যাস্তয়ো মানিছে বক চিৰা চৰিত চক্ৰ। অনুকৰণৰ পৰা নীলগৰ আনকি প্ৰতি বাস্তৱবাদী কৰো অনুপ্ৰণিত হয় তুলসীৰ কবিতাত মাজে মাজে, তাৰ বাবে বিমূৰ্ততাৰেও আহ্বান কৰে তেওঁ। এটা শাৰী, মৃত্যুৰে কাটৰ সকলৰ আদি সৌৰণতকৈও সেমেকা, মৃত্যুৰে কাটৰ সকলৰ আদি সৌৰণতকৈও সেমেকা, দিন ৰাতি কবিতাৰ 51 নম্বৰ কবিতাটোৰ এটা শাৰী মাত্ৰ। ঐতিহ্য ভাঙি ছিঙি নতুন ৰূপ দিয়াৰ প্ৰয়াসো কবিয়ে কৰিছে। আধ্যাত্মিকতাৰে ৰিপিট খাই থকা দেৱী দৈত্যাত্মক বস্তুবাদৰ পোহৰত পুনৰ আৱিষ্কৃত দেৱীলৈ ৰূপান্তৰিত হৈছে। সমীৰজাতিৰ দেৱী হৃদয় এতিয়া জ্বলন্ত চিতাৰ পৰা, দেৱী তই মোৰ এটা ৰাতিৰ ধেমালি, এটা ৰাতিৰ উচুপনি, উঠি থবি মোক আন এটা মৃত ৰাতিৰ বুকুত, পুৱাতে সেই ৰাতিৰ পেট ফালি উলিয়াই আনিবি মোক মোৰ বাওনাৰ ভিতৰ সৈতে। নৃগোষ্ঠীগত কাব্য তত্ত্বৰ পোহৰতো সাম্প্ৰতিক অসমীয়া কবিতাৰ কোনো তহৰ কবিতা চাব পাৰি। সপোন বাস্তৱৰ সীমা ৰেখা মচি মিচিং পুৰা কথা আৰু বিশ্বাসৰ স্পৰ্শেৰে বানপানী বাস্তৱতা জীৱন নৰেঙে ফুটাই তুলিছে। আয়ং অৱনৰী আয়ং অৱনৰী তয়ো বেৰীৰ যি ময়ো বেৰীৰ যি, পিতাই কুঠুৱাই দূৰলৈ নিনিবি নিনিবি অ নিনিবি বৰ পুতৰলৈ, পিতাই বেজাৰত আয়ে ৰিঙি নিকান্দে অ অৱনৰী পিতাই কুকলে ৰাস, কবিতাৰ সপোন। অসমীয়া কবিতাৰ উত্তৰ আধুনিকতাবাদক বৈপ্লৱিক পৰিৱেশবাদৰ লগত লৈ যাব নোৱাৰি, সমসাময়িক স্থাপত্যৰ লগত ঠিক তেনেদৰে যুক্ত নহয়। এটা কবিতাত দেখুৱাব পাৰি, আমাৰ সিদ্ধাৰ্থ উপস্থিত আছে, তেওঁৰ দুই এটা কবিতাত এই স্থাপত্যটো দেখুৱাব পাৰি। সাম্প্ৰতিক অসমীয়া কবিয়ে আধুনিকতাবাদকো লক্ষ্যাত কৰা নাই, বৰঞ্চ ৰক্ষা কৰিছে ইয়াৰ ধাৰাবাহিকতা। ইংৰাজ উত্তৰ আধুনিক কবিয়ে আজি পৰিভাষিত ছাৰে তেখেতৰ বক্তৃতাত এই সম্পৰ্কেও ভালেমান কথা কৈছে। ইংৰাজ উত্তৰ আধুনিকতাবাদী কবিয়ে কিন্তু আধুনিকতাবাদক বিশেষ মৰ্যাদা আৰোপ কৰা নাই, অৱশ্যে মটিফ আৰু পদ্ধতি তাৰ পৰা গ্ৰহণ কৰিছে। সাম্প্ৰতিক অসমীয়া কবিতাৰ উত্তৰ আধুনিকতাবাদী স্পষ্ট ধাৰা বুলি এতিয়াও চিহ্নিত কৰিব পৰা হোৱা নাই। সাৰগ্ৰাহীকতা অতীতৰ শৈলী আধুনিকতাবাদৰ নহয়, সংযোগ সাধন পঠনভংগীৰ প্ৰতি তাৎপৰ্যপূৰ্ণ অভিনয় পঠনভংগীৰ এটা বিশেষ পৰিৱৰ্তন আমি কোনো কোনো কবিতাটো ইতিমধ্যেই দেখা পাইছোঁ। বিশেষকৈ অনুভৱ তুলসী কবিতাত, ৰাজীৱ বৰুৱাৰ কেতবোৰ কবিতাত অসমৰ অন্তৰ্ধানী ছাৰৰ পৰিভাষাচাৰ্য ছাৰৰ লিৰিকেলৰ পৰা মই ধাৰ কৰা, অসমৰ অন্তৰ্ধানী বাধা অতিক্ৰমৰ প্ৰচেষ্টাৰে সাম্প্ৰতিক অসমীয়া কবিতাত উত্তৰ আধুনিকতাবাদ সম্ভৱত ভাস্কৰ হৈ উঠিব। আৰু এটা কথা মোৰ ৰৈ গৈছিলে, ভাষাক মানৱীয় চেতনাৰ প্ৰতিনিধি নকৰি মানৱীয় চেতনাক কিদৰে গঢ় দিব এনেধৰণৰ চিন্তা আমি অনুভৱ তুলসীৰ কবিতাত দুই এটা কবিতাত আমি পাওঁ। এইখিনি মোৰ ক'বলগীয়া উত্তৰ আধুনিকতাবাদ আৰু সাম্প্ৰতিক অসমীয়া কবিতা এইখিনি প্ৰশ্নৰ ক্ষেত্ৰ কৰিছোঁ। ধন্যবাদ। থেংক ইউ কমল উদ্দিন। এইবাৰ আমি ডক্টৰ বিভাস চৌধুৰীক নিমন্ত্ৰণ জনাইছোঁ।